সকলো বন্ধুবৰ্গলৈ নমস্কাৰ জনাই আজি দীপাৱলীৰ শুভেচ্ছা জনালোঁ। এয়া এতিয়া আমি পূজা চাবলৈ গৈ আছোঁ। এই গাড়ীৰ পৰাই মই এতিয়া ভিডিঅ' কৰিছোঁ আৰু বাকী আপোনালোকক মণ্ডপটো গাড়ীৰ পৰা নামি ওচৰৰ পৰা দেখাই আছোঁ। এয়া ৰাইজ অহা যোৱা হৈ আছে ৰাস্তাত। এতিয়া মণ্ডপলৈ গৈছোঁ। এয়া চাওক ইমান ধুনীয়া সজাইছে পূজা মণ্ডপ, আৰু ৰাইজে ফটো মৰাত লাগিছে আৰু ইমান সুন্দৰ মণ্ডপ সজাইছে যেতিয়া ফটো নমৰাকৈও থাকিব নোৱাৰি। আমিও ফটো মাৰিম বুলিয়ে আহিছোঁ, ভিডিঅ' কৰিছোঁ এতিয়া বৰ্তমান মই। এয়া চাওক পূজা চলি আছে। সেইফালে চাওক ইমান ধুনীয়া ডেকৰেশ্যন দিছে, বেতৰ বাইক বনাই, আৰু কণমানি ল'ৰা ছোৱালীসকলে ফটো মৰাত লাগিছে। আৰু আমিও মাৰিম বুলি ভাবি আছোঁ, চাওঁ চান্স পাওঁ না নেপাওঁ মাৰিবলৈ। আহিলোঁ নামৰূপ এক্সচেঞ্জৰ ওচৰৰ পূজা মণ্ডপলৈ। এয়া চাওক ইমান ধুনীয়া ডেকৰেশ্যন ইয়াতো কৰিছে। এতিয়া আমি ফটো মাৰিব লৈছোঁ, ইমান ধুনীয়াকৈ লাইটিং দিছে, তাকে ফটো মাৰোঁ বুলি আমিও সোমালোঁ। এতিয়া খিচিৰি খাব লৈছোঁ আমি, সকলোৱে খোৱাত ব্যস্ত হৈ গৈছে। ইয়াত আহিলোঁ ৰঙাগড়া কালী মন্দিৰলৈ। আজি নামৰূপৰ সকলো পূজা মণ্ডপত পূজা চাম বুলি ওলাই আহিলোঁ ঘৰৰ পৰা। আৰু এয়া চাওক ইমানে ধুনীয়া লাগিছে লাইটিঙৰ লগত, আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। চাই থাকিব আপোনালোকে ভিডিঅ'টি। এফালে চক ছাতিত লাইট দি ইমান ধুনীয়া সজাইছে, আৰু মই গোটেই মন্দিৰটো এবাৰ দেখাই আছোঁ আপোনালোকক। এয়া চক লাইটিং কালাৰ কালাৰ লাইট দি সজাইছে আৰু দেখিবলৈ ইমান ধুনীয়া লাগিছে। চক ওপৰৰ পৰা লাইট লগাইছে, ডিজাইনটোৱে মানে বহুত ধুনীয়া, ওপৰৰ পৰা লাইট দিছে। আৰু মই মন্দিৰৰ ভিতৰতো অলপ দেখাম আপোনালোকক। চাৰিওফালে এবাৰ দেখাই দিছোঁ। এফালে আছে মেইন মন্দিৰটো, মা কালীৰ মেইন মন্দিৰ। এতিয়া পূজা কৰি আহিলোঁ আমি। এতিয়া আৰ্জে ফেমিলি ধাবালৈ গৈ আছোঁ। এয়া এক্সচেঞ্জৰ পূজা মণ্ডপটো, ধাবাত এতিয়া কিবা এটা খাই বৈ ঘৰলৈ উভতিম, এনে ঘৰত আহি আকৌ ৰান্ধিব নালাগে যাতে। আহি পালোঁ আৰ্জে ফেমিলি ধাবালৈ। খানা অৰ্ডাৰ দি এতিয়া বহি আছোঁ। আৰু এফালে আছে কল্যাণ আৰু অমলয়া। আমাৰ অৰ্ডাৰ আহি গ'ল, এতিয়া তন্দুৰী আৰু
পনির আর মিক্স ভাজি বেস মানে আজি পূজা বলি আর সোমবারও পড়ছে এই কারণে মাছ মাংস খাওয়া নাই এবার আজরি এতিয়া ঘরলৈ যাও আজি ভিডিওটি ইমানতে সামৰিছো গুড নাইট।